बेलेग किबा करिबो परा हेतन आमारे बिजनेसत खामुस मारि न धरिले होय तुमालगर बिलाक तुमालगे सुआ तुमिए देखोन सावबरा মই एबोर भात सात रांधि काको खवाय থাকিব নোৱাৰো रे মাজি কি নহয় তেওলুকক মাটি ভাত এখাস খলেনো কি নহয় ও পাপা তুমি কাৰুগলৈ ইমান ভয় কৰি থাকা যে সেই ভয়ে তোমাৰ মনত থকা হসা কথাবোৰ প্ৰকাশ কৰিব পৰা সাহসখিনি হেৰুৱাই দিয়ে মইনা ৰেজাল্টৰ পিছত তোৰ কি প্ল্যান আছে কচোন মই জানো কেতিয়াবা নিজৰ কথা ভাবি পাইছো তোৰ কথাবোৰ জানো সদায় মই ভাবি দিলে হ'ব হ'বতো মোৰ কথা তুমিয়ে ভাবি দিব লাগিব তই এতিয়া ডাঙৰ হৈছ মইনা নিজৰ কথাবোৰ নিজে ভাবিবলৈ শিকিব হ'ল তুমি মোৰ কাৰণে যিবোৰ ডিসিশন লৈ দিছা আজিলৈকে তো এপটে ভুল হোৱা নাই তোমাৰ মতে যি কৰো মই সকলোতে সফল হৈ আহি আছো হেয়া তোৰ ভাগ্য কিন্তু এইটো না ভাবিবি যে মোৰ সিদ্ধান্ত সকলোবোৰ সঠিক হয় তই তোৰ ভাগ্যত সফল হৈ গৈ আছ কিন্তু মই এগৰাকী অসফল নাৰী মা তোমাৰ নিজৰ ক্ষেত্ৰত কিবা সিদ্ধান্ত লোৱাত কেতিয়াবা ভুল হৈছিল নেকি মই নিজে নিজৰ জীৱনৰ সিদ্ধান্ত লৈ নাপালো যিবোৰ হৈ আছে সকলোবোৰ নিজে নিজেই হৈ আছে ताके निजर भाग्य बोली मानि आहिसु देउटा लगत बिया हातु तुमार सिद्धांत नासिल देवतारक लग पाटो देवतार लगत सम्पर्क हुआटो हकलबुर निजे निजे होइसिल मुख बिया करवाटो देवतार सिद्धांत आसिल देवतारै कइसिल पुष्पा মই তোমার কারণে গটে ঘৰৰ বিৰুদ্ধে যাব বিচাৰো কিন্তু দেউতা অকালতে আটৰি গৈ তোমাক পৰিয়ালটো লগত যুজিবলৈ থৈ গল দেউতাই নিজে আতৰি যোৱা নাছিল তেখেতক কোনোবাই হত্যা কৰিছিল ককা আৰু খুৰাহতৰ ওপৰত মোৰ কথাটোৰ কাৰণে খং উঠে ইমান প্ৰতাপী মানুহ এঘৰ হৈ তেওঁলোকে দেউতাৰ হত্যাৰ উচিত বিচাৰ কৰিব নোৱাৰিলে आईताराई तो मुखे दुख दी सांत्वना लई थाके हेबुर कथा आजिओ मोर काने रहस्य होइ रल भाग्य बुझिस सकलोबुर मोरे भाग्य माने दुर्भाग्य तुमी किन्तु दा ভাল সিদ্ধান্ত ললা হেতু কিন্তু কবই লাগিব তুমি যে চাকৰিটো কৰাৰ কথা ভাবিলা মইনো কত নিজে ভাবিছিল হাগৰদাই হে ভাবিছিল হাগৰদাই মোক চাকৰিটো দি বৰ উপকাৰ কৰিলে নহলে যে মই তোক হেখন ঘৰত কেনেকৈ ডাঙৰ কৰিলো হেতেন কথাবোৰ ভাবিলে মামা বহুত ভাল মানুহ তেওঁ যে মোক দেউতা কৰ্ণিছনা কেয়াৰ কৰে মোৰ নিজৰ ঘৰখনতকৈ আপোন আছিল হাগৰদা হাতৰ ঘৰখন মই তো মোৰ মা মোৰ ঘৰখনৰ পৰা কেৱল দুখ আৰু কষ্টই পালো দেউতায়ো দুখ দি খুচি গল মই যে ইমান দুখৰ মাজতো অকণমান হাঁহিব পাৰিছো অকল সাগৰদাহতৰ ঘৰখনৰ বাবে পাৰিছো তথাপিও তুমি মোক দেউতাৰ ফটোখনৰ উদ্দেশ্যে শ্ৰদ্ধা কৰিবলৈ কোৱা যিখন ফটো আজিলৈকে মই দেখাই পোৱা নাই এই শ্ৰদ্ধাখিনি সদায় ৰাখিবি এই শ্ৰদ্ধা আৰ ভক্তিখিনিয়ে তোক জীবনত আগবাঢ়ি নিয়াত সহায় কৰিব কেতিয়াবা যদি মই তোৰ লগত নাথাকো তোৰ অন্তৰত থকা ভক্তিখিনিয়ে তোক সাহস দিব যেনেদৰে তোৰ দেউতাৰ প্ৰতি থকা মোৰ শ্ৰদ্ধাই সদায় সাহস দি থাকে তুমি নথকাৰ কথাটো মই ভাবিবই নোৱাৰো মা এইখিনি চাবা আহা এসুনো হে এনেকে ধৰি ধৰি আনিবলৈ মই আলৰ বুঢ়া হোৱা নাই নহয় এ ককা মই তোমাক বুঢ়া বুলি কোৱা নাই নহয় এয়া মোৰ কেয়াৰিং কোনোবাই কেয়াৰ ললে মৰম দিলে বুজি নোপোৱা কিয় কাৰ মৰম মই বুজি পোৱা নাই কিয় আইতাৰ মৰম জানো তুমি বুজি পোৱা তোমাক দেখোন আইতাৰ লগত কোনো দিনে কথা পতা দেখা নাপাওঁ এনেকুৱা লাগে যেন তোমাৰ আৰু আইতাৰ মাজত মাতবোল নাই আইতাৰে মোক ভাল নাপায় আৰে কিয় ভাল নাপাব তুমি ন আইতাই বেয়া পোৱা কি কাম কৰা তইও আজিকালি কথাবিলাক বৰ পেগিনিয়ে থাকে আমাৰ ঘৰৰ মানুহবোৰো যে কি নো ইজনে ইজনক ভাল নাপায় সিজনে ইজনক ভাল নাপায় এইবোৰ মানুহৰ বুজাবুজি ৰবা তুমিওতো বুজি নোপোৱা ককা কি মৰম মনেদাই যে কৰবলৈ যোৱাৰ আগতে সদায় ইফালে চাই সেৱা কৰি যায় সেই মৰমখিনি জানো তুমি বুজি পোৱা ককা মানুহে মৰমত কাকো সেৱা নকৰে গাধ শ্ৰদ্ধাতে কৰে মৰমে হওক বা শ্ৰদ্ধাই হওক এইখন ঘৰত জানো মানুহে তাৰ মূল্য দিছে মানুহে জানো শ্ৰদ্ধা ভক্তিৰ এইবিলাকৰ মূল্য বিচাৰে মূল্য দিব নালাগে কিন্তু কোনোবাই আজিলৈ ভাবি চাইছেনে যে দাদাই অত বছৰ বছৰ ধৰি কিয় এনেদৰে সেৱা কৰি আহিছে তুমিতো ইনডাইৰেক্টলি সেই সেৱাটো ল'বৰ বাবে সদায় ইয়াতে আহি পেলাই বহি লোৱা তুমি কেতিয়াবা ভাবিছানে সেই সেৱাটোৰ উদ্দেশ্য কি कारण तो आमार लड़ा कि कारण मैं सह्य कर थकिब लागिब मा किछुमान मानुहे आमार घरते थाकि आमाके गाली पारिब आरु मैं तुमालोकर निसिना मने मने थाकिब नोवारो फुल धरि थकार বাবে এটেম্প কৰি থাকা তোমাৰ লৰাক অলপ কন্ট্ৰোল কৰিব নোৱাৰা কোনো ভদ্ৰ মাক বাপেকৰ লৰাইটো এনেকুৱা ভাষাত কথা নকয় কি কাক কি কলে বাইদেউ হি মোৰ কামৰ হিচাপ লৈছে আপোনাৰ কামৰ হিচাপ লৈছে মানে মই ঠিক বুজি নাপালো বুজাটো ময়ো নাই মই কি কৰো কি নকৰো তাৰ হিসাব লবলৈ হি কোন হয় মই হেনো একো কাম নকৰি দিন ৰাত ঘৰত বহি থাকো এইখন ঘৰত হেনো মোৰ একো অধিকাৰে নাই হেবুৰ কথা হি কিয় কৈছে এইবোৰত মোৰ ঘমাবলৈ তাৰ কি দৰকাৰ আছে? তাকেইতো, এইবোৰত সি মোৰ ঘমাবলৈ দৰকাৰ নাই নহয় সেই পিটকলি পোৱালিটোৰ। সি যিমানৰ মানুহ সিমানতেই থাকিব লাগে আৰু এই শিক্ষা দিব লাগে মাক বাপেকে। ল'ৰাক অলপ সম্ভালি ল'বা। তাৰ বাপেকে আমাৰ বিজনেছ চলাই বুলি তাক ভাবিবলৈ নিদিবা যে সি এখন ঘৰৰ মালিকৰ ল'ৰা। মঞ্জিতকো বুজাই দিবা হি তাৰ ফ্যামিলি খৰচৰ নামত মোৰ দেউতাৰ বিজনেছ মানিবোৰ যাতে খৰচ কৰি নেপেলায়, হি ইয়াৰ হিচাপ দিব লাগিব। रुसी खा ओ तयो एक कप खाबी ने की खाबो खाबो क्यों ना खाबो म ने खाओ म बरको सादा खाइ न थाको ए आमार लगत खाबा दिया खा खा एको न होय अंजलि जा तू करना कप लया आमी আজি একে লগে তহতৰ লগত চাহ কাপ খাম বুলি আহিছো আমাৰ তালে তো নুজুৱাই ন হয় रुसी একেবাৰে সময়ে পোৱা নাই অ এইকেদিন ইয়াৰ পৰীক্ষাৰ বাবে ঘৰৰ পৰা কত উলৱাই নাই চাহ খা আমিও তহঁতক মাতিবলৈকে হোৱা নাই দেচোন। এই আপোনালোকৰ ঘৰলৈ মোক বা মাক মাতিব লাগে জানো মামা? আমি নিজেই যাম, কাৰণ মা আৰু মোৰ আপোন বুলিবলৈ আপোনালোকৰ বাহিৰে কোন আছে? মায়েতো কৈ থাকে আপুনি নথকা হ'লে কিজানি মায়ে আত্মহত্যাই কৰিব লগা হ'লহেঁতেন। পেহীয়েনো এইবোৰ কি কথা কয়? এইবোৰ কথা ক'বলৈ পায়নে বাৰু? মইনাই ঠিকেই কৈছে ৰুচি। সাগৰদা মইনা আৰু মোৰ জীৱনৰ বাবে আশীৰ্বাদ। পেহি তুমি মানুহক ইমান ধুনিয়াকৈ ৰেকগনাইজ কৰিব জানা। সকলোকে তোমাৰ মাৰ নিচিনা বুলি ভাবিছা নেকি? মাৰ কথা বাদ দিয়া, মাৰ টাইপটোৱে তেনেকুৱা। ৰুচি, মামীৰ কথা আমি ইয়াত ননাই ভাল নেকি? মই কিন্তু বৌক বেয়া নাপাওঁ। আচ্ছা মাইনা দা, তোমাৰ এবাৰ বাৰ্থডে প্ৰগ্ৰাম কি? বাৰ্থডে নাই, একো ভবাই নাই। সি ভবা নাই, তুমি ভাবা। তাৰ বাৰ্থডে তো কেনেদৰে সেলিব্ৰেট কৰিব লাগে তুমি ভাবা। নালাগে মামা, মোৰ জন্মদিন বুলি বিশেষ কিবা কৰাৰ অলপো ইচ্ছা নাই। আগৰ দৰেই হ'ব। মায়ে মন্দিৰত শৰাই এখন দিব আৰু পাৰিলে আমি অনাথাশ্ৰমত গৈ কিবা অলপ দি আহিম। হাউ বৰ নাপায় তেনেকৈ ক'ব। তেওঁলোকে যেনেদৰে কৰিব ভাল পায় তেনেদৰে কৰিব। ওকে ৰুচি, তুমি মইনাৰ বাৰ্থডে বুলি কিবা এটা স্পেশাল ভাবিছা, সেইটো ভাল লাগিছে। কিন্তু ইয়াৰ জন্মদিনটো দেখোন মোৰ একো ফূৰ্তি নালাগে। নালাগে দিয়া, বেলেগ একো কৰিব নালাগে। লাগিলে আমি দুয়োটা পৰিয়াল মিলি এদিন এসাঁজ খাম। এই হেৰি নাই নেকি মঞ্জিতৰ ল'ৰাটো? তাক দেখোন বহুত দিন দেখা নাই। তাৰনো কি, মন গ'লে ভুৰুংকৈ ওলাবহি। পাপা আমি যাওঁ নেকি? অঁ মা মাতিছিলা? তই জেঠাইৰ কি কৈছিলি? কি ক'লো? একো কোৱা নাই। তই একো কাম নকৰি ঘৰত এনেই বহি থাকে বুলি কৈছিলি বোলে? কিয় কৈছিলি তই তেনেকৈ? এই মোক কিবা কিবি কৈছিল কাৰণে মই কৈ দিলোঁ। ডাঙৰৰ কথাত সোমোৱাৰ তোৰ কি দৰকাৰ পৰিছে? তেওঁনো মোৰ ক্ৰিকেটৰ কোৰ্চটোলৈ কিয়নো যাতা কথা ক'ব লাগে? তোক কি যাতা ক'লে? দেউতাৰ বিষয়ে কিবা কিবি কৈছে আৰু দেউতাৰ বিষয়ে কোনোবাই কিবা ক'লে মই সহ্য কৰি নাথাকোঁ। সহ্য কৰিবলৈ শিক। এইখন ঘৰত আমাক সদায় কথাই শুনাই থকা হৈছে আৰু আমি যদি তাকে সহ্য নকৰোঁ তেনেহ'লে ঘৰত অশান্তি হ'ব। সেই বুলি কি সকলো কথা সহ্য কৰি থাকিম? অঁ সহ্য কৰিব লাগিব, কাৰণ তই আমাৰ ল'ৰা। কি কাৰণত মই সহ্য কৰি থাকিব লাগিব মা? কিছুমান মানুহে আমাৰ ঘৰতে থাকি আমাকে গালি পাৰিব আৰু মই তোমালোকৰ নিচিনা মনে মনে থাকিব নোৱাৰোঁ। এইখন ঘৰত বাহিৰৰ মানুহ কোনো নাই, চব ঘৰৰে মানুহ। তেনেহ'লে তেওঁলোকে কিয় আমাক লোকৰ মানুহৰ দৰে ব্যৱহাৰ কৰে? চা কুণাল, তই সেইবোৰ মানুহৰ লগত লাগি নলবি। মোৰ দেউতাক যদি ককাৰ কৰ্মচাৰী বুলি কয় মই উত্তৰ কিয় নিদিম মা? আজিকালি মনে মনে থাকি একো লাভ নাই মা, একো লাভ নাই। চাহ কুণাল, তই সৰু হৈ আছ, এইবোৰ কথাত লাগি তই ঘৰখনত অশান্তি নকৰিবি। মই ককাৰ নিচিনা সকলো দেখি শুনিও মনে মনে থাকিব নোৱাৰোঁ মা। কুণাল, বৰমাইতো সহ্য কৰি আছিলে, একো নমাটাকৈ তেওঁ সহ্য কৰি আছিলে। কি পালে? কি পালে তেওঁ? दादाक लो इतिया अकोले अकोले बाहर থাকিব লাগা হইছে না নাই তুক এবোৰ কথা কোনে কলে বৰমাই বৰমাৰ জীৱনটো জানো তুমি দেখা নাই মা বৰদউতাৰ ফটোখনো লগত নিব নোৱাৰিলে আজিও মনাদাই আমাৰ ঘৰটো ফালে চা সেৱা কৰি যায় কিয় জানা জানা তুমি বৰদউতাৰ ফটোখন কল্পনা কৰি কোনবা জানো তেওঁলোকটো বুজি পাইছে মা তই হেবোৰ কথাত মোৰ নঘমাবি কিন্তু এইখন ঘৰত চলি থকা কথাবোৰে মোৰ মাথা গৰম কৰি দিছে মা सा कुणाल तो एबुर कथात कान निदिबि तो पहा कोना ध्यान दे तुमी साइ थाका मा म ककाहटर मनबुर हलनी करिमे की करिबि त ककाहटर मनबुर हलनी करि म ककाहटर मन ठीक करि बर्मार दादाक एखोन घरले घुराय आनि एइटु काम तुमी आर देउता आगते करिब लागिसिले किन्तु तुमार लगे नवाइला किन्तु ए काम तो मय करि बर्मार दादाक एखोन घरले मय घुराय आनि मा तुमी साइ थाका और एक लगे आमी हकलुए सुखेरे थाकिम साइ थाका मा तार माने आपुनी मनजित और जितर माझत प्रभेद राखे और राखो कारण মই मनजितर बापे हि मोर लुरा और जित दादार लुरा কাইলৈ বুলে মইনাৰ জন্মদিন আমাক মাতিছে নেকি কিনো কয় মইনা জন্মদিন কিবা মানুহ মাতিবাতে নেকি পুষ্পাই কৰবাত গৈহে মিঠাই চিঠাই খোৱাগে এবাৰ মাতিবও পাৰে এবাৰনো কি স্পেশাল আছে মইনাৰ পৰীক্ষা সৰীক্ষা শেষ যে কি জানিবা ডাঙৰ কৈ পাতি আমাক মাতে পুষ্পাই জানো আমাক কেতিয়াবা তাই ঘৰলৈ মাতে মতাৰ পৰিবেশটো আছে জানো আজি অত বছৰে তাই আৰু মইনা এখন ঘৰ ভৰি নাপালে তাই কিন্তু ইমান বছৰে নিজৰ জিত ৰাখিছে নিজেটো নাহে লৰাটুকু আমাৰ ঘৰৰ বাৰান্দাত ভৰি দিবলৈ নিদিলে আৰু হিউজে মাকৰ কথা মানি চলে আৰু এই তাইৰ জেতটো আমাৰ ঘৰৰ পৰা দিয়া হ'ল এই মল্লিকাজনীৰ কাৰণে হিহত দুটা ক্যাম্পাসৰ ভিতৰত থকাৰ পিছতো এই কৰবা কোনোবা নিচিনা হৈ থাকিল মল্লিকাত কৈও তাইৰ খোপখিনি দাদাৰ ওপৰতহে যাৰ হেছাতেই নহওক তাইক ঘৰৰ পৰা উলিয়াই দিয়াৰ কথা দাদাইহে ক'লে আপুনিও যে ককায়েকৰ এটা ভুল দেখিছে হক তেওঁ পায় দাদাই চাগে কিবা এটা ভাল চিন্তা কৰি এই সিদ্ধান্তটো ল'লে হাহিলা যে ইমানৰ পাছতো যে ককায়েকক বসাবলৈ এটা যুক্তি দিব পাৰিছে আপুনি সেইটোতে হাঁহি উঠিছে মই কাকো বসাবলৈ বা ফসাবলৈ যুক্তি দিয়া নাই মই কথাটোৰ এটা এনালাইসিসহে কৰিছো আপোনাৰ ককায়েকে যে পুষ্পাক ঘৰৰ পৰা ওলাই যাবলৈ ক'ব পাৰিলে নিজৰ জীয়েকক ওলাই যা বুলি কিয় ক'ব নোৱাৰিলে ইমানখিনি সেলফিছ হোৱাৰ পাছতো দাদাই যি কৰিছে ভালৰ বাবে কৰিছে বুলি যে আপুনি ভাবিব পাৰে সেইটো শুনিলে সবৰে হাঁহি উঠিব অ মই ক'ব পাৰিছো কাৰণ মোৰ বিশ্বাস আছে যে দাদাই ভুলকাম এটা কেতিয়াও নকৰে নিজৰ জীয়েকৰ বাবে যদি আমাৰ উৰ্মিহতকো ঘৰৰ পৰা উলিয়াই দিয়ে তাৰ পাছতো আপুনি ক'ব নে যে দাদাই ভালৰ কাৰণে কৰিছে বুলি এনেকুৱা কথা নক'ব পুষ্পাই এইবোৰ কথা শুনিলে আপুনিও পক্ষপাতিত্ব কৰা বুলি ভাবিব দাদাই পুষ্পাৰ ওপৰত লোৱা সিদ্ধান্তক মই অপোজ কৰিব নোৱাৰো कारण पुष्पा दादार निजर बुआरी और उर्मी लोकर बुआरी तार माने आपुनी मनजित और जितर माझत प्रभेद राखे और राखो कारण मैं मनजितर बापे हि मोर लुरा और जित दादार लुरा गतिके जिमाने निजर बुली भाबिलेओ मैं जितर कथा भबार आगते मनजितर कथा भाबिम पुष्पार क्षेत्रत मैं एको नामातिलेओ उर्मिर क्षेत्रत मैं मने मने कथा कम कारण ताई मोर लुरार पत्नी ताई मोक देउता बुली माते खिला किनु पारा है रुवाना तुम्ही है जानिला दुसोकुर मजाते काकेनु आकिला जुनाकीर पुहराते काकेनु बिसारिला।